বৰপেটা মাজৰহাটীত শংকৰী সংস্কৃতি সেৱা সংঘৰ সোণালী জয়ন্তী মহোৎসৱ। সত্ৰনগৰী বৰপেটাৰ মাজৰহাটীত অৱস্থিত শংকৰী সংস্কৃতি সেৱা সংঘৰ সোণালী জয়ন্তী মহোৎসৱ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হয়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱৰ ধৰ্মাদৰ্শন তথা সত্ৰীয়া সংস্কৃতিৰ প্ৰচাৰ প্ৰসাৰৰ ক্ষেত্ৰত অনন্য অৱদান আগবঢ়োৱা এই অনুষ্ঠানটোৱে 50 বছৰ অতিক্ৰম কৰিছে। শ্ৰীমন্ত শংকৰ গুৰুজনাৰ এক শৰণ ধৰ্ম প্ৰচাৰৰ কাৰণে সেই 50 বছৰৰ আগৰ পৰাই আমি সংকল্প লৈছিলোঁ আৰু এক শৰণ ধৰ্ম কেনেকৈ আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ, তেওঁৰ গীত মাত ভাওনা বৰগীত আদি আমি বিভিন্ন জেগাত প্ৰদৰ্শন কৰি তেওঁৰ এক শৰণ ধৰ্মত অটুট থাকি এক শৰণৰ নিয়মত আমি এই সংঘটো আগবঢ়াই আনিছিলোঁ আৰু গুৰুজনাৰ আদৰ্শগত নাম কীৰ্তনবোৰে আমি কৰিছিলোঁ। এনেকৈ আহি আহি আমি আজি 50 বছৰ পাৰ হ'লোঁ আৰু 50 বছৰ পাৰ হৈ আজি আমি সোণালী জয়ন্তী বৰ্ষ পালন কৰিবলৈ প্ৰথম দিনৰ কাৰ্যসূচী অনুসৰি শনিবাৰে পুৱা এক বৰ্ণাঢ্য শোভাযাত্ৰা অনুষ্ঠিত কৰা হয়। সন্ধিয়া 5 বজাত অনুষ্ঠিত হয় ধৰ্মানুষ্ঠানী সভা। এই গুৰুত্বপূৰ্ণ সভাখনত সভাপতিত্ব কৰে বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া ডক্টৰ বাবুল চন্দ্ৰ দাস বাবজনাই। লগতে বিশেষ অতিথি হিচাপে উপস্থিত থাকে সুন্দৰদিয়া সত্ৰৰ সত্ৰাধিকাৰ নিৰ্মল চন্দ্ৰ অধিকাৰীয়ে। সভাত উপস্থিত থকা বক্তাসকলে মহাপুৰুষ দুজনাৰ জীৱন দৰ্শন আৰু শিক্ষাৰ সমসাময়িক প্ৰাসংগিকতাৰ ওপৰত বিশদ আলোচনা আগবঢ়ায়। সত্ৰনগৰী বৰপেটাৰ বিভিন্ন প্ৰান্তৰ পৰা বহু সংখ্যক ভক্তপ্ৰাণ ৰাইজ এই সভাত উপস্থিত থাকে। প্ৰথম দিনৰ সামৰণিত নিশা 8:30 বজাত এক বিশেষ সত্ৰীয়া সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। দ্বিতীয় দিনা অৰ্থাৎ দেওবাৰে পুৱাৰে পৰা বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰ আয়োজন কৰা হয়। ইয়াৰ ভিতৰত দুপৰীয়া আইসকলৰ নাম প্ৰসংগ অনুষ্ঠিত হয়। নিশা বাপসকলৰ বীৰ নামেৰে এই অনুষ্ঠানৰ সামৰণি পৰে। উল্লেখযোগ্য যে বিগত 50 বছৰ ধৰি মাজৰহাটীৰ শংকৰী সংস্কৃতি সেৱা সংঘই গুৰুজনাৰ আদৰ্শৰ প্ৰচাৰ প্ৰসাৰৰ লগতে নামদল গঠন কৰি বৰপেটাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত নাম প্ৰসংগ পৰিৱেশন কৰি আহিছে। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।